বছৰৰ দ্বিতীয়টো বানৰ কৱলত ৰাষ্ট্ৰীয় উদ্যান কাজিৰঙা। ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে প্লাৱিত কৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ ন ন অঞ্চল। ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক যতীন শৰ্মাই জনোৱা অনুসৰি উদ্যান তথা ব্যাঘ্ৰ প্ৰকল্প এলেকাৰ 50% অঞ্চল জলমগ্ন হৈছে বাঢ়নী পানীত। উদ্যানৰ মুঠ 223টা বন শিবিৰৰ ভিতৰত 101টা বন শিবিৰ বৰ্তমান জলমগ্ন। উদ্যানখনৰ অগৰাতলি বনাঞ্চলৰ 32টা, কহৰা বনাঞ্চলৰ 26টা, বাগৰি বনাঞ্চলৰ 18টা, বুঢ়াপাহাৰৰ 8টা, বোকাখাট বনাঞ্চলৰ 7টা, বিশ্বনাথ ৱাইল্ড লাইফ ডিভিজনত 10টা বন শিবিৰ জলমগ্ন হৈছে। চলিত বৰ্ষৰ বানত মুঠ 11টা বন্যপ্ৰাণী মৃত্যুমুখত পৰিছে। ইয়াৰে গাড়ীৰ খুন্দাত এটা হক ডিয়েৰ আৰু এটা অজগৰৰ মৃত্যু হৈছে। ইফালে বান পৰিস্থিতি আৰু অধিক জটিল হ'লে টাইম কাৰ্ডৰ ব্যৱস্থা অতি সোনকালে আৰম্ভ কৰা হ'ব বুলি জানিবলৈ দিয়ে সঞ্চালকগৰাকীয়ে। উল্লেখ্য, অহা 2 এদিন অধিক জটিল হোৱাৰ সম্ভাৱনা বান পৰিস্থিতি। প্ৰথমতে সকলোকে নমস্কাৰ জনালোঁ। কাজিৰঙাৰ এই বৰ্ষৰ এইটো দ্বিতীয় বান, আৰু দ্বিতীয় বান যোৱাকালিৰ পৰা অলপ বেছি স্পীডত বাঢ়ি আছে। এইটো স্পীডত যদি আৰু দুদিনমান বাঢ়ে চাগে খুব বেছি মানুহৰ বিপদ হ'ব। অকল মানুহ বুলি নহয়, কাজিৰঙাৰ জীৱ জন্তুৰ পৰা ধৰি মানুহ, গৰু ছাগলী সকলোখিনি বিপদ হ'ব। আৰু আপুনি চাব পাৰে, এইফালে যদি আপুনি পথাৰখন এবাৰ দেখা, এই পথাৰখন গোটেই ধান আছিলে, ধান পথাৰ এতিয়া পানীৰ তলত। গতিকে এনেকৈ চলি গৈ আছোঁ। কিন্তু কথা হ'ল, আজি দুবছৰ বানপানী নাছিলে, দুবছৰ বানপানী নাছিলে কাৰণে ৰাইজে ভালকৈ খেতি কৰিব পাৰিছিলে। কিন্তু এইবছৰ একেবাৰে শেষত অহা বানপানীয়ে সকলোৰে সপোন চুৰমাৰ কৰি লৈ গৈছে বুলি ক'ব পাৰি। দুটাকৈ বান আহিছিলে, যথেষ্ট খেতি পথাৰ নষ্ট কৰিলে। হয় হয়, সেই প্ৰথমটো বান অহাৰ পিছতে মানুহে ভাবিছিলে যে আৰু বাছাকৈ বান নাহিব। কিন্তু এতিয়া শেষত ভাদত আহি পেলাই ভদীয়া বান আহি ওলালেহি, আৰু পানীটো অলপ বেছি স্পীডত বাঢ়িছে। এতিয়া গোটেই ধান, মানে মানুহৰ সপোন, সেউজীয়া পানীৰ তলত। পিউজ দাস, লোকেলিটিন, কাজিৰঙা।